হেল্ল' ফ্ৰেণ্ডছ, আজিৰ এই ক্লাছত আমি লেছ' টুলৰ বিষয়ে শিকিম আৰু লেছ' টুল আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে, বেকগ্ৰাউণ্ড আমি কেনেকৈ চেঞ্জ কৰিব পাৰোঁ লেছ' টুলৰ সহায়ত। আৰু লেছ' টুল শিকিবৰ কাৰণে আমি প্ৰথমতে এখন ইমেজৰ সহায় ল'ম। এই ইমেজখনত আমি প্ৰথমে ডুপ্লিকেট কৰি ল'ম, কাৰণ আমি লেছ' টুলৰ ব্যৱহাৰ কৰিম। আৰু লেছ' টুলৰ ব্যৱহাৰ কৰিবৰ কাৰণে প্ৰথমতে আমি এখন ইমেজ লৈছোঁ, ইমেজৰ সহায় লৈছোঁ। কণ্ট্ৰল জে কৰিলেও ডুপ্লিকেট হ'ব। আমি তলত থকা সেই চিম্বলটোৰ জৰিয়তে এইখন ডুপ্লিকেট কৰি লৈছোঁ। এতিয়া মুভ টুলৰ একদম তলতে থকা যিটো অপশ্যন লেছ', আমি লেছ' টুলটো ইউজ কৰিম। লেছ' সাধাৰণতে 3 প্ৰকাৰৰ থাকে, কিন্তু আমি যিটো ফ্ৰী হেণ্ড লেছ' বুলি কয়, অৰ্থাৎ আমি হাতেৰে যিখন চিলেকশ্যন কৰিব লাগে, সেই লেছ'টো লৈছোঁ। এতিয়া এনেকৈ আমি গোটেই ছাবজেক্টটোৰ চাৰিওফালে প্ৰথমতে লাহে লাহে আমি কণ্ট্ৰলত, নিজৰ হাতৰ কণ্ট্ৰলত আমি এইটো মুভ কৰিবলৈ যত্ন কৰিম। আৰু এনেকৈ যত্ন কৰাৰ পিছত তোমালোকে চাই যোৱা, এইটো আনকাট যিহেতু গোটেইটো ক্লাছ হ'ব, মই গোটেইখিনি তোমালোকক দেখাই আছোঁ। পাৰফেক্টলিটো কৰাটো নহ'ব, কাৰণ আমাৰ এই তোমালোকে দেখিয়ে পাইছা, তাত কিছুমান কাট খাই গৈছে এই লেছ'টোৰ সহায়ত। কিছুমান পাৰ্ট আমি ৰুই আহিলোঁ, কিন্তু এৰি দিলে কি হ'ব, এইটো লগে লগে চিলেক্ট হৈয়ে যাব। গতিকে আমি এবাৰতে কৰিব লাগিব। যিটো এই প্ৰথম অপশ্যনটো একদম প্ৰথম যিটো লাইন, এই লাইনটো একদম শেষলৈকে আমি এইটো নিব লাগিব। শেষলৈকে নি যিটো আমি ষ্টাৰ্টিং কৰিছিলোঁ পইণ্টটো, তাৰ লগত আমি যোগ কৰি দিব লাগিব, তেতিয়া সেইটো চিলেকশ্যন হ'ব। এতিয়া তোমালোকে চোৱা, এইটো প্ৰথমতে আমি গোটেইখিনি চিলেকশ্যন হৈ গ'ল, ধুনীয়াকৈ চিলেকশ্যন হৈ গৈছে। এতিয়া যদি আমি চিলেকশ্যন হৈ যোৱাৰ পিছত এইটো আমি বেলেগ কৰি এটা লেয়াৰত আমি ল'ব পাৰোঁ এতিয়া। কাৰণ যিটো আমি ছাবজেক্ট হিচাপে ছোৱালীজনীৰ যিখিনি ফটো, এই ইমেজটোৰ ছাবজেক্টটো আমি চিলেক্ট কৰি ল'লোঁ এতিয়া, ঠিক আছে। এতিয়া আমি চাওঁ কি কৰিব পাৰোঁ। প্ৰথমতে আমি মুভ টুলটো লৈছোঁ। নতুন এখন আমি যদি ডকুমেণ্টছ এখন লওঁ, নতুন এখন ডকুমেণ্টছ লৈছোঁ, ডুপ্লিকেট লেয়াৰ লৈছোঁ। এতিয়াৰ পৰা আমি এইখন মুভ কৰি দিম। মুভ টুলটো লৈছোঁ, মুভ টুল লোৱাৰ পিছত ইয়াৰ পৰা কাটি লৈ যাই আমি ইয়াতে দি দিম। এতিয়া তোমালোকে বুজি পালা আচলতে কেনেকৈ আমি বেকগ্ৰাউণ্ডৰ পৰা এটা ছাবজেক্ট এটা আমি লৈ আনিব পাৰোঁ। পাৰফেক্ট ৱে নহয়, এইটো পাৰফেক্ট ৱে নহয়। মই তোমালোকক খালী ইণ্ট্ৰডিউচ কৰি আছোঁ আচলতে টুলছবিলাকে কেনেকৈ কাম কৰে, টুলছবিলাকৰ কাম কি, সেইটো আমি জনাব খুজি আছোঁ। ইয়াৰ কাৰণে পাৰফেক্ট টুল কিছুমান আছে, য'ত আমি এনেকুৱা ধৰণৰ ছাবজেক্টবিলাক আমি চুজ কৰিব পাৰোঁ বা কৰিব পাৰোঁ আৰু ভালদৰে চিলেকশ্যন কৰিব পাৰোঁ। এতিয়া চিফ্ট যদি প্ৰেছ কৰোঁ, তেতিয়াহ'লে চাৰিওপিনে যিটো হাইট উইথ চাৰিওপিনে সেইটো সমানভাৱে এইটো ইমেজখনৰ এইটো পাৰফেক্টলি স্কেল কৰিব পাৰিম। এইটো লেছ' টুলটো লৈছোঁ। আৰু যিবিলাক এতিয়াও চিলেক্ট ভালদৰে আমি কৰা নাই, সেইবিলাক এৰিয়াৰ পৰা আমি সেইবিলাক ইৰেজ কৰাৰ ট্ৰাই কৰিম। এই পৰ্চনটো আমি ডিলিট কৰি দিম। এতিয়া ডিলিট কৰি দিছোঁ। তাৰপিছত এইখিনিও আমি যিখিনি আছে ইয়াৰ পৰা আমি ডিলিট কৰি দিম। প্ৰথমে চিলেক্ট কৰি ল'ব লাগিব, এই পৰ্চনটো চিলেক্ট কৰি লৈ উঠাৰ পিছত আমি ডিলিট কৰি দিম, ঠিক আছে। এতিয়া এই পৰ্চনটো আমি চাম, এইটো আমি ডিলিট কৰি দিম। চিলেক্ট হৈ গ'ল, এতিয়া ডিলিট। এইটো ৰাইট ৱে নহয়, কিন্তু তোমালোকে নাভাবিবা যে এইটো কিয় এনেকুৱা হৈছে, চিলেকশ্যনটো কিয় এনেকুৱা কৰিছে। মই মাত্ৰ লেছ' টুলৰ ইণ্ট্ৰডিউচ কৰিবৰ কাৰণে, পৰিচয় কৰি দিয়াৰ কাৰণে এই কামটো কৰি আছোঁ। আমি লেছ' টুল, ফ্ৰী টুল লেছ' আমি কি বা কেনেকৈ আমি ইউজ কৰিব লাগে, সেইবিলাক কামৰ কাৰণে বা কেনেকুৱা কামত ইউজ কৰিব পাৰিম, সেইটো কামৰ দেখাবৰ কাৰণেহে এই কামটো কৰি আচলতে। এনেকুৱা ধৰণৰ ইমেজ চিলেকশ্যন কৰাৰ কাৰণে আমি বেলেগ বেলেগ টুলছত ইউজ কৰোঁ, সেইবিলাক টুলছ আমি শিকাই দিম। নেক্সট ভিডিঅ'বিলাকত আমি আলোচনা কৰিম, কিন্তু আজি যিহেতু এইটো ক্লাছত আমি বিশেষকৈ লেছ' টুলৰ কথা পাতিছোঁ, সেইকাৰণে আমি কেনেকৈ লেছ' টুলটো ইউজ কৰিব পাৰোঁ এই ভিডিঅ'টোত আমি বুজাবৰ কাৰণে এই কামটো কৰিছোঁ। ইয়াৰ পৰা এইটো চিলেকশ্যন কৰিছোঁ যিমানখিনি আছে। ঠিক আছে, এইটো কাট খাই গৈছে কিছু। এইটো ডিলিট হৈ গৈছে। এইটো ঠিক আছে, আমি ইৰেজ কৰিব পাৰোঁ ইৰেজাৰেৰে। এইটো ইৰেজাৰ লৈছোঁ, আমি ইৰেজাৰে আমি ইৰেজ কৰিম।
ইয়াত বিভিন্ন ধৰণৰ ব্ৰাছ আছে ব্ৰাছবিলাক বিভিন্ন ধৰণৰ টেক্সচাৰ ল'ব পাৰা আৰু ছফ্ট হাৰ্ড চবৰে এটা ব্ৰাছ আছে আমি একদম ছফ্টটো লৈছোঁ আৰু ছফ্ট ব্ৰাছেৰে আমি এই যিটো এজ আছে ছাবজেক্টটোৰ এজ আছে আমি এজটো মুচিবলৈ ট্ৰাই কৰিম ঠিক আছে এতিয়া আমি ইৰেজাৰ লৈ আমি কেৰেক্টাৰটোৰ চাৰিওফালে এজবিলাক আমি মুচিম এতিয়া এই চোৱা এজটো এতিয়া অকণমান ছফ্টনেছ এটা ভাৱ আহিছে ন এনেকৈ আমি ইৰেজ কৰিব লাগিব এতিয়া চাৰিওপিনে এইটো এজটো একদম নোহোৱা হৈ যাই আছে লাহে লাহে ছফ্ট হৈ আছে মানে হাৰ্ড যিটো এজ আছে সেই এজটো আমি অকণমান ছফ্ট কৰি আছোঁ এইটো ইৰেজেৰে আমি মুচিব পাৰোঁ তোমালোকে এটা বস্তু লক্ষ্য ৰাখিবা যে যাতে বেছি ভিতৰত সোমাই নাযায় মুচিলে যাতে মেইন শ্বেপটো থাকি যায় যিকোনো এনেকুৱা ধৰণৰ ছাবজেক্টৰ যদি আমি কিবা কাম কৰিবলগীয়া হয় ইৰেজাৰ ইউজ কৰিবলগীয়া হয় তেতিয়াহ'লে আমি অপৰে ছফ্টেৰে অকণমান যাতে হাৰ্ডনেছটো নোহোৱা হয় সেইকাৰণে ইউজ কৰিব পাৰা ইৰেজাৰক আমি এটা টুলছ হিচাপে ইউজ কৰিছোঁ যাতে আমাৰ যিটো শ্বেপ পোৱাত আমাক অকণমান সুবিধা কৰে যিটো হাৰ্ডনেছ নহ'লে এইটো পাৰফেক্ট যেন নালাগে চ' আমি এনেকৈ ইৰেজাৰটো ইউজ কৰিব পাৰোঁ কেতিয়াবা ইমেজত চ' যিমান প্ৰেক্টিছ কৰিম আমি সিমান ভাল হ'ব নেক্সট টুলবিলাকত আমি আলোচনা কৰিব পাৰিম লেছৰে আৰু দুই প্ৰকাৰ লেছ আছে পলিগনিল আৰু মেগনেটিক লেছ আছে সেই দুটাৰ বিষয়ে আমি আলোচনা কৰিম আহিবলগীয়া ক্লাছবিলাকৰ ভিতৰত চ' আমি গম পালোঁ আচলতে লেছত টুলে সাধাৰণতে আমাক এনেকৈ পাৰফেক্টলি ফ্ৰী হেণ্ড লেছতে চিলেকশ্যন কৰিব নোৱাৰে কিন্তু বহুত কামত আহে ফ্ৰী হেণ্ড লেছৰে আমাক বহুত হেল্প কৰে আৰু ইৰেজাৰে এনেকৈ ইৰেজ কৰাত আমাৰ কেতিয়াবা ছফ্টনেছ কৰাৰ কাৰণে হেল্প কৰে ইৰেজাৰে